আজি ৰাতিপুৱা পা মানে তোমাক কৈছো মাছ কহিয়াই তাৰ কোনোবাই মানে বিহ ঢালি দিলে বিহ ঢালি দি এতিয়া মানে মাছ গাল ৰাতিপুৱা পা ল'ৰাকেইটা মানে শান্তি নাই আজি খোৱাই নাই গম পোৱানে ইমান দুখ লাগিছে এই মাছ গাল চোৱাচোন বা ইমান মানুহে তেজ খাব লাগে নে কি বাৰু মানুহৰ হেৰি হ'লেও এনেকুৱা কৰিব নাপায় নহয় ইমান কষ্ট কৰি পেলাই বহুত দুখ লাগিছে আজি গম পোৱানে আৰু ল'ৰা হৈ এয়া পায় সিয়ে কিমান কষ্ট কৰি পেলাই সেয়া কাম কৰিছে বিয়াখনো পাতিছোঁ ফাগুনত এতিয়া সেইবিলাক শুনি পেলাই মানে মানুহে এয়া হেৰি কৰিছে সফলতা হব নোৱাৰিলো একো না ক্ষেত্ৰত আমি হাৰ নামানো হাৰ কিয় মানিম আমিতো কৰ্ম সংস্থাপন নোৱাৰা আমি যুঁজি যাম যুঁজি যুঁজি মৰিম কৰিলে কৰিলে সেইটো কথা একো নাই এতিয়া কথা হ'ল কি আমি জীয়াই থাকিমেই সদায় জীয়াই থাকিমেই একো নাই আমি কৰ্ম কৰিয়ে খাব লাগিব বেলেগক হলেও কৰিব নালাগে আমাৰ হলেও কৰিব নালাগে কাৰণ চবেই এইটো কিবা এটা উপকৃত হ'ম বুলি এইটো কৰ্ম কৰে কৈছিলে চবেই আমি নহয় বা বেলেগ দহজনৰ এইটো উপকৃত হ'লে কৰ্ম কৰ্ম কৰে হয় মই কৈছোঁ নহয় এই মাছখিনিৰ কাৰণে আমি আশা কৰি আছিলোঁ ল'ৰাটো এই মানুহক মাছ ভাত খাম বুলি অঁ এতিয়া হয় মাছখিনিয়ে তেনেকুৱা কৰিলে আমি এতিয়া দুখ পাইছোঁ তাৰমানে কিয় এনেকুৱা ইমান হিংসা কৰিব লাগে ল'ৰাটোক বাৰু এটা ল'ৰা ইমান হিংসা হ'ব নালাগে নহয় মানুহক আমাৰ দুজনীৰ ভিতৰত ল'ৰা এটা ছোৱালী দুজনী ল'ৰাটোৱে বিয়া আছিলে ছোৱালী দুজনী বিয়া দিলোঁ এতিয়া সেইকাৰণে মানে এতিয়া মাছকেইটা বোলো এয়া মাছ ভাত এয়াই হ'ব এনে বাকীখিনি আৰু কৰিব লাগিব এতিয়া সেয়া এতিয়া মানুহে হিংসাতে সেয়া এতিয়া মাছ সোপা গুটি সোপা বি ঢাপি দিলে নহয় আমি আজি ভাতেই খোৱা নাই দুখতে খোৱা নাই সেইকাৰণে বোলো এতিয়া দুখ কৰি থাকিলে কিটো হ'ব ল'ৰা ছোৱালীকতো খোৱাবই লাগিব এতিয়া খোৱা দুইটা একো খোৱাই নাইকিয়া দুটা মানে আটাইকেইটাই খোৱা নাই তেহেঁতে নাখালেনো আমিনো কেনেকৈ খাওঁগৈ সেইকাৰণে সেয়া ভাত খোৱাই নাই সেয়া এতিয়া মাছখিনি দেখিলে বহুত দুখ লাগে গম পাওঁনে ইমান দুখ লাগিছে মাছখিনি এনেকুৱা এনেকুৱা কৰিব মানুহ লাগে না বাৰু এনেকুৱা হিংসা কৰিব নাপায় নহয় আমিওতো কষ্ট কৰিহে খাইছোঁ কাৰো হিংসা কৰিবলৈ লোকৰ ঘৰত চুৰ কৰিবলৈ যোৱাগৈ নাই নহয় কিয় কৰিব লাগে তেনেকুৱা হয় ইয়াত দুখতে মানে ভাত খাবলৈ মন যোৱা নাই চুৰ নকৰোঁ দোকান নকৰোঁ কষ্ট কৰি খাই আছোঁ মই এনেকুৱা হাতী দিছোঁ মোক আজি এই হাতী এটা পাওঁ মই এনেকুৱাই লাগে Thank you.